କଳାହାଣ୍ଡି ଜିଲ୍ଲା ଦକ୍ଷିଣ ବନଖଣ୍ଡ ଅନ୍ତର୍ଗତ କଲାପାଟ ଅଭୟାରଣ୍ୟ ଶଗଡ଼ା ନିକଟ ପ୍ରସିଦ୍ଧ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ଅଞ୍ଚଳରେ ଏକ ହାତୀ ଦେଖିବାକୁ ମିଳିଛି ହାତୀଟି ଭବନୀପାଟଣାରୁ ଥୁଆମୂଳ ରାମପୁରକୁ ସଂଯୋଗ କରୁଥିବା ଚଉରାଳିଶ ନମ୍ବର ରାଜ୍ୟ ରାଜପଥ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ନିକଟରେ ରାସ୍ତା ପାର ହେଉଥିବା ଦେଖିବାକୁ ମିଳିଛି କଳାହାଣ୍ଡି ଜିଲ୍ଲା ଦକ୍ଷିଣ ବନଖଣ୍ଡ ଅନ୍ତର୍ଗତ କଲାପାଟ ଅଭୟାରଣ୍ୟ ଶଗଡ଼ା ନିକଟ ପ୍ରସିଦ୍ଧ ফুলি ঝৰণ জলপ্ৰপাত অঞ্চলৰ এক হাতী দেখিব হাতীটি ভৱানীপাত থোৱা চৌৰাল নম্বৰ ৰাজ্য ৰাজপথ ফৰণ জলপ্ৰপাত নিকট ৰাস্তা পাৰ হওক কলহী জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কলা পাট অভয়াৰণ্য চগড়া নিকট প্ৰসিদ্ধ ফুৰিঝৰ জলপ্ৰপাত অঞ্চলৰ এক হাতী দেখিব হাতীটি ভৱানীপাত থোৱামূল ৰামপুৰ কু সংযোগ কৰাৰ ৰাজ্য ৰাজপথ ফুলি ঝৰণ জলপ্ৰপাত নিকট ৰাস্তা পাৰ হোৱা দেখিব কলাহি জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কল্লা অভয়াৰণ্য শগড়া ফুৰিঝৰ জলপ্ৰপাত অঞ্চলৰ এক হাতী দেখিব হাতীটি ভৱানীপাত থোৱামূল ৰামপুৰ কু সংযোগ কৰ্ত পাৰ হোৱা দেখিব কলাহি জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কল্লা অভয়াৰণ্য শগড়া নিকট প্ৰসিদ্ধ ফুলি ঝৰণ জলপ্ৰপাত অঞ্চলত এক হাতী দেখিব হাতীটি ভৱানীপাটনাৰ থোৱামূল ৰামপুৰ কু সংযোগ কৰাৰ ৰাজ্য ৰাজপথ ফৰণ জলপ্ৰপাত নিকট ৰাস্তা পাৰ হোৱা দেখিব কলহী জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কল্লা অভয়াৰণ্য চগড়া নিকট প্ৰসিদ্ধ ফুলিঝৰণ জলপ্ৰপাত অঞ্চলৰ এক হাতী দেখিব হাতীটি ভৱানীপাটনাৰ থোৱামূল ৰামপুৰ কু সংযোগ কৰাৰ ৰাজ্য ৰাজপথ ফুলি ঝৰণ জলপ্ৰপাত নিকট ৰাস্তা পাৰ হওক দেখিব কলাহি জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কল্লা অভয়াৰণ্য চগড় ফুলিঝৰণ জলপ্ৰপাত অঞ্চল হাতী দেখিব হাতীটি ভৱনীপাটনাৰ থোৱামূল ৰামপুৰ কু সংযোগ কৰাৰ ৰাজ্য ৰাজপথ ফুৰিলপ্ৰপাত নিকটে ৰাস্তা পাৰ হওক দেখা কলাহি জিলা দক্ষিণ বনখণ্ড অন্তৰ্গত কল্লপাট অভয়াৰণ্য চগড়া নিকট প্ৰসিদ্ধ ଫୁଲି ଝରଣ ଜଳପ୍ରପାତ ଅଞ୍ଚଳରେ ଏକ ହାତୀ ଦେଖିବାକୁ ମିଳିଛି ହାତୀଟି ଭବାନୀପାଟଣାରୁ ଥୁଆମୂଳ ରାମପୁରକୁ ସଂଯୋଗ କରୁଥିବା ଚଉରାଳିଶ ନମ୍ବର ରାଜ୍ୟ ରାଜପଥ ଫୁଲି ଝରଣ ଜଳପ୍ରପାତ ନିକଟରେ ରାସ୍ତା ପାର ହେଉଥିବା ଦେଖିବାକୁ ମିଳିଛି କଳାହାଣ୍ଡି ଜିଲ୍ଲା ଦକ୍ଷିଣ ବନଖଣ୍ଡ ଅନ୍ତର୍ଗତ କଲାପାଟ ଅଭୟାରଣ୍ୟ ଶଗଡ଼ା ନିକଟ ପ୍ରସିଦ୍ଧ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ଅଞ୍ଚଳରେ ଏକ ହାତୀ ଦେଖିବାକୁ ମିଳିଛି ହାତୀଟି ଭବାନୀପାଟଣାରୁ ଥୁଆମୂଳ ରାମପୁରକୁ ସଂଯୋଗ କରୁଥିବା ଚଉରାଳିଶ ନମ୍ବର ରାଜ୍ୟ ରାଜପଥ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ନିକଟରେ ରାସ୍ତା ପାର ହେଉଥିବା ଦେଖିବାକୁ ମିଳିଛି କଳାହାଣ୍ଡି ଜିଲ୍ଲା ଦକ୍ଷିଣ ବନଖଣ୍ଡ ଅନ୍ତର୍ଗତ କଲାପାଟ ଅଭୟାରଣ୍ୟ ଶଗଡ଼ା ନିକଟ ପ୍ରସିଦ୍ଧ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ଅଞ୍ଚଳରେ ଏକ ହାତୀ ଦେଖିବାକୁ ମିଳିଛି ହାତୀଟି ଭବାନୀପାଟଣାରୁ ଥୁଆମୂଳ ରାମପୁରକୁ ସଂଯୋଗ କରୁଥିବା ଚଉରାଳିଶ ନମ୍ବର ରାଜ୍ୟ ରାଜପଥ ଫୁଲିଝରଣ ଜଳପ୍ରପାତ ନିକଟରେ ରାସ୍ତା ପାର ହେଉଥିବା ଦେଖିବାକୁ ମିଳିଛି